নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকে লৈ লৈ আহিছো এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, কি প্ৰ হ'ব লাগিব নন্দিত আৰু বিচাৰ প্ৰক্ৰিয়া, আৰু ইয়াৰ বাবে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ নিযুক্তি দিব লাগিব, 50 লাখ টকাৰ আৰ্থিক সাহাৰ্য দিব লাগিব নন্দিত আৰু পৰিয়ালক। এই দাবী জনালে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। বন্ধুসকল, প্ৰথমতে ইয়াতে চাওক নন্দিত আৰু বিচাৰ প্ৰক্ৰিয়া ক্ষিপ্ৰ নিৰপেক্ষ হোৱাৰ স্বাৰ্থত উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ নিযুক্তিৰ দাবী কৃষক মুক্তিৰ। ধেমাজি জিলাৰ মৰিদল অঞ্চলৰ নৰখাদক মৰিদল মহাবিদ্যালয়ৰ গ্ৰহণ টকাৰ ভিয়েৰাৰ ঋণটো শৰ্মাই পৈশাকিক আক্ৰমণ চলাই ঘপিয়াই ঘপিয়াই হত্যা কৰা ঢকুৱাখানাৰ সম্ভাৱনাময়ী মেধাৱী ছাত্ৰী নন্দিতা শইকীয়াৰ হত্যাকাণ্ড শেষ হত্যাকাণ্ড হওক, মানৱতাক ভুলণ্ঠিত কৰি শীতল মস্তিষ্কৰে পূৰ্ব পৰিকল্পিতভাৱে সংঘটিত কৰা এই বৰ্বৰ আক্ৰমণৰ অভিযুক্ত ঋণটো শৰ্মাক মৃত্যুদণ্ডৰে দণ্ডিত কৰি ভৱিষ্যতলৈ যাতে আৰু কোনো নন্দিতাই এনে অসুৰ প্ৰকৃতিৰ ঘাতকৰ নিৰ্মমতাৰ বলি হ'বলগীয়া নহয় তাৰ বাবে এনে দৃষ্টান্তমূলক শাস্তি বিহাটো মানৱ সভ্যতাৰ বাবেই কাম্য। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সভাপতি মুকুট ডেকাই নিষ্ঠুৰ ঘাতকৰ বলি হোৱা নন্দিতা শইকীয়াৰ ঢকুৱাখানা নগৰীস্থিত বাসগৃহত উপস্থিত হৈ এই মন্তব্য কৰে। দুৰ্ভগীয়া পিতৃ নবীন শইকীয়া, মাতৃ জোনালী শইকীয়া সহ অন্যান্য ইষ্ট কুটুম্বৰ উপস্থিতিত প্ৰথমে নন্দিতাৰ প্ৰতিচ্ছবিত ধূপ বন্তি জ্বলাই মৌন প্ৰাৰ্থনা জনাই কেন্দ্ৰীয় নেতা ডেকাই চৰকাৰে ঘোষণা কৰা ফাষ্টটেগ আদালতৰ ঘোষণা যাতে নীল অভিগোচৰৰ দৰে ঘোষণাতে আবদ্ধ হৈ অৱহেলিত আৰু উপেক্ষিত নহয় তাৰ প্ৰতি দৃষ্টি ৰাখিবলৈ আহ্বান জনায়। ডেকাই নন্দিতাৰ গোচৰ অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই নিজৰ তত্বাৱধানত পৰিচালনা কৰি এগৰাকী পৃথক ভাৰতীয় আৰক্ষী সেৱাৰ সুদক্ষ আৰক্ষী অধিকক্ষক পৰ্যায়ৰ বিষয়াক তদন্তকাৰী বিষয়া হিচাপে নিযুক্তি দিয়াৰ দাবী জনায়। ডেকাই সমগ্ৰ গোচৰটো নিকট ক্ষিপ্ৰ আৰু নিৰপেক্ষ হোৱাৰ স্বাৰ্থত গোচৰীয়া পক্ষৰ হৈ আইনী সাহায্য আগবঢ়াবলৈ উচ্চ ন্যায়ালয়ৰ এজন জ্যেষ্ঠ অভিজ্ঞ সুদক্ষ চৰকাৰী অধিবক্তাক বিশেষ চৰকাৰী অধিবক্তা হিচাপে নিযুক্তিৰ বাবে চৰকাৰক আহ্বান জনায়। লগতে ফাষ্টটেগ আদালতত প্ৰতিদিনে সাক্ষ্য গ্ৰহণ কৰি 3 মাহৰ ভিতৰত দোষীক দৃষ্টান্তমূলক মৃত্যুদণ্ডৰে দণ্ডিত কৰাৰ বাবে উচ্চ ন্যায়ালয়ৰ এগৰাকী অভিজ্ঞতাপুষ্ট জ্যেষ্ঠ ন্যায়াধীশক এই আদালতৰ বিশেষ ন্যায়াধীশ হিচাপে নিযুক্তি দিবলৈ দাবী জনায় চৰকাৰক। ডেকাই নন্দিতা দুৰ্ভগীয়া পৰিয়ালৰ এগৰাকী যোগ্য অৰ্হতাসম্পন্ন ব্যক্তিক মহাবিদ্যালয়খনৰ যিকোনো পদত নিযুক্তিৰো দাবী জনাই ডেকাৰ ৰাজ্য চৰকাৰৰ ফালৰ পৰা দুৰ্ভগীয়া পৰিয়ালটোলৈ 50 লাখ টকাৰ এককালীন সাহায্য আগবঢ়াবলৈ আহ্বান জনায়। সাহিত্য, সংস্কৃতি, শিক্ষা আৰু কলা সকলোতে পাৰ্গত এগৰাকী সমুজ্জ্বল প্ৰতিভাধৰৰ আকস্মিক বিয়োগত গভীৰ শোক প্ৰকাশ কৰি বিদেহ আত্মাৰ স্বৰ্গ হোক কামনা কৰি কৃষক মুক্তিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়া, সাংগঠনিক সম্পাদক ৰাজৰাজ বৰপাত্ৰ গোহাঁই, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সাংগঠনিক সম্পাদক ঋতুমণি হাজৰিকা আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ ধেমাজি জিলাৰ সাধাৰণ সম্পাদক ৰুদ্ৰ ভূঞা, ধেমাজি জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি ভৱেন হালৈ, যুটীয়া সম্পাদক পাপু ডেকা, উপ সভাপতি বাবলি আহমেদ, কেন্দ্ৰীয় সদস্য অজিত পেগো, দুৰ্গাবৰা ঢকুৱাখানা মহকুমা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি। চৰকাৰৰ ফালৰ পৰা দুৰ্ভগীয়া পৰিয়ালটোলৈ 50 লাখ টকাৰ এককালীন সাহায্য আগবঢ়াবলৈ আহ্বান জনায়।